হিমন্ত চৌধুরী পুনে পুনে আপোনাৰ ওচৰলৈ আহিছো ইতিমধ্যে আমি খাৰুপতিয়া বজাৰৰ আলেখ লেখ লোৱাৰ চেষ্টা কৰিলো লগতে মহানগৰীৰ বজাৰৰ আলেখ লেখ লোৱাৰ চেষ্টা কৰিলো এই মুহূৰ্তত আমি জানিব বিচাৰিছো বঙাইগাঁৱৰ বজাৰত শাক পাচলিৰ দামসমূহ কেনে ধৰণৰ হয় আইছেন পাছক বঙাইগাঁও চিলাৰে বজাৰত মই এই মুহূৰ্তত আছো আৰু এই বজাৰত যিহেতু বৰপেটাৰত কৰভোগ আদি বিভিন্ন স্থানৰ পৰা ব্যৱসায়ীসকলে গৃহস্থৰ পৰা এই শাক পাচলি ক্ৰয় কৰি লৈ আহে আৰু এই বঙাইগাঁৱৰ বজাৰত তেওঁলোকে মেলি দিয়ে আৰু শাক পাচলিৰ অস্বাভাৱিক মূল্য বৃদ্ধি হোৱাৰ মূল কাৰণ কিন্তু নাটনি হোৱা বুলিয়ে তেওঁলোকে উল্লেখ কৰে মই তেওঁলোকৰ পৰা দামসমূহ জানিবলৈ যত্ন কৰিম এই মুহূৰ্তত বেগেনা কি হিচাপত বেগেনা এটা তাতে 70 টকা কিনা খৰভোগত 80 টকা বিক্ৰী হ'ল পাইকাৰী খুচুৰা আমি 80 টকা বেচাম এতিয়া এতিয়া জিকা এটা আপোনাৰ 40 টকা কিনা 50 টকা বিক্ৰী এটা খৰভোগ দাম খেতিত মাল নাই খেতিত নাই মাল গৃহস্থৰ পৰা হ্যাঁ 1 বিঘা মাটিত 5 কেজি 10 কেজি মাল উঠে পটল পটল আপোনাৰ এইটো 40 টকা কিনা 50 টকা বিক্ৰী আমার তেল খরচা আছে গাড়ি খাজনা আছে এটা খাজনা আছে এনে ধরনে প্রতিবিধ সামগ্রীর খাদ্য শাক পাচলি এগুলো এই হরভুগত 100 টাকা খাজনা বাইকত 100 টাকা খাজনা বাটত দিব নালাগে এতিয়া 40 টাকা দিব লাগবো খাজনা আমি বাইকত আনলো তেল আছে আরো বাইকত ধর 200 টাকা 300 টাকা তেল যাব নিজের ভাত খাওয়া লাগবে খরচা আছে এনেধৰণে গৃহস্থই কিন্তু সেই মূল্য নাপায় যি মূল্য গৃহস্থই বিক্ৰী কৰে এইসকল ব্যৱসায়ী বেগেনা কিমানকে দিয়ে আপুনি খুচুৰা বিক্ৰী কৰি আছে খুচুৰা 180 টকা 100 টকা 80 টকা তিতা কেৰেলা 300 350 পাল্লা গ্রাহক আছে মই গ্রাহকৰ কাষলৈ যাবলৈ যত্ন কৰিম অস্বাভাৱিক হাৰত যিহেতু শাক পাচলিৰ মূল্য বৃদ্ধি হৈছে এটা বজাৰ কৰিলে কৰি আছো আহিলো দামসমূহ তো জুই চাই দাম আৰু লক্ষী পূজাৰ পৰা আৰম্ভ হৈছে লক্ষী পূজাত তো সব 120 টকা 130 টকা এতিয়া 100 টকা মান নামিছে আৰু তথাপি জুই চাই দাম সকলো বস্তুৰ ফল মূল শাক পাচলি সকলোৰে সিহঁতে কৈ আছে শাক পাচলি নাই এতিয়া হেৰি নহয় কিন্তু মধ্যভোগীসকলে আছে ৰখাই দিয়ে ষ্টকত ৰাখি দিয়ে তাৰ নিয়ন্ত্ৰণ নাই বজাৰত কোনো নিয়ন্ত্ৰণ নাই কাৰো নিয়ন্ত্ৰণ নাই যোগান বিভাগ আছে সিহঁতে একো ক'বই নোৱাৰে যোগান মন্ত্ৰীজন চাগে আমাৰ ৰাইজৰ টেক্সৰ টকাৰে এনে তেওঁক দৰমহা দি থকা হৈছে আৰু বয় বস্তুৰ যি মূল্য বৃদ্ধি হৈছে এতিয়া শুনি আছো ঔষধৰো দাম বাঢ়িব সকলো ধৰণৰ নিত্য প্ৰয়োজনীয় বয় বস্তুৰ কি শাক পাচলি হওক কি আপোনাৰ ফল মূল হওক ঔষধ হওক নিত্য ব্যৱহাৰ্য ঘৰৰ তেল পৰা হেৰিৰ পৰা চাউলৰ পৰা আৰম্ভ কৰি সকলোৰে দাম বাঢ়িছে কি কিমান টকা বজাৰ কৰিব আপুনি বজাৰ মানে এটা মোনা আনিছোঁ আৰু 500 টকা মান লাগিব এই মোনা ভৰতে আৰু তাৰ তলততো নহয় নিশ্চয়কৈ গ্ৰাহকৰ মন্তব্য 500 টকা তা হ'লেও লাগিবই প্ৰত্যেকটো প্ৰত্যেকবিধ শাক পাচলিৰ মূল্যই যিহেতু এনেধৰণে অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে ফুলকবি আছে হয় হিমন্ত চৌধুৰী আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি বঙাইগাঁও বজাৰৰ পৰা পৰিৱেশ দেখুৱালে লগতে শাক পাচলিৰ দামসমূহো আমাক জনোৱাৰ চেষ্টা কৰিলে এনেধৰণে আমি ৰাজ্যৰ কেইবাটাও প্ৰান্তৰ পৰা আপোনালোকক শাক পাচলিৰ বজাৰত কেনেধৰণৰ দাম হৈছে প্ৰতিবিধ সামগ্ৰী সেয়া জনোৱাৰ চেষ্টা কৰিলোঁ আৰু এটা কথা স্পষ্ট হ'ল যে বজাৰত কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই প্ৰতিখন বজাৰতে শাক পাচলিৰ দাম বেলেগ বেলেগ বিভিন্নজনৰ বিভিন্ন অভিযোগ আছে বিভিন্নজনে অভিযোগ উত্থাপন কৰিছে যে মধ্যভোগী দালালৰ বাবে এনেধৰণে শাক পাচলিৰ দাম বৃদ্ধি কৰিছে আৰু আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে যে বজাৰত শাক পাচলিৰ দামে এতিয়া দামত এতিয়া জুই জ্বলিছে গ্ৰাহকৰ হাহাকাৰ হৈছে কিন্তু প্ৰকৃত কৃষকসকলে আচলতে তেওঁলোকৰ যি প্ৰকৃত দাম সেয়া তেওঁলোকে লাভ কৰে নে নকৰে সেয়া দীৰ্ঘদিনৰ অভিযোগ এটা কথা স্পষ্ট যে কোনোখন বজাৰতে শাক পাচলিৰ দামৰ কোনো মিল নাই প্ৰতিখন বজাৰতে যাৰ যি মন গৈছে দাম লৈছে আৰু এটা কথা স্পষ্ট যে বজাৰত কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই বিভাগীয় কৰ্তৃপক্ষৰ যাৰ বাবে জনতা যথেষ্ট ক্ষোভিত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে সৰ্বসাধাৰণ ৰাইজ সৰ্বসাধাৰণ গ্ৰাহক